মৰমৰ ছাত্ৰ-ছাত্ৰীসকল স্বাগতম জনাইছোঁ সকলোকে আকান্ত এডুকেটৰ্ছৰ অনিটি বিশেষ ভিডিঅ'লৈ। আজি মই আগবঢ়াইছোঁ মৰিগাঁও ডিষ্ট্ৰিক্টৰ ফাৰ্ষ্ট ইউনিট টেষ্ট পৰীক্ষা 2023 বৰ্ষৰ জেনেৰেল চায়েন্স অৰ্থাৎ বিজ্ঞানৰ প্ৰশ্নকাকতখন। ইয়াত থকা এম চি কিউখিনি আমি আলোচনা কৰিম উত্তৰসহ। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা সম্পূৰ্ণকৈ চাবা, আৰু যদি প্ৰথমবাৰৰ বাবে এই চেনেললৈ আহিছা তেন্তে চেনেলটো ছাবস্ক্রাইব কৰি লোৱা আৰু এনেধৰণৰ ভিডিঅ' পাবলৈ নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখা। ইয়াত 10টা এম চি কিউ আছে, ইয়াত 4টা অপশ্যন আছে, আমি কাৰেক্ট অপশ্যনটো লিখিব লাগে। এই কুৱেশ্যন পেপাৰটো অৰ্থাৎ এম চি কিউখিনি ছল্ভ কৰাত মোক সহায় কৰিছে অভিজ্ঞ বিজ্ঞান শিক্ষক হুজাইফা জিন্না, মোৰ বন্ধু তেখেতে, তেখেতক ধন্যবাদ জনাইছোঁ। এতিয়া চোৱা কুৱেশ্যন নম্বৰ এ, শ্বেতসাৰক সৰল শ্ৰেণীলৈ ৰূপান্তৰ কৰা উৎসেচকটোৰ নাম কি? অপশ্যনসমূহ হৈছে এমাইলেজ, লাইপেজ, পেপচিন আৰু ট্ৰিপচিন। শুদ্ধ উত্তৰটো হৈছে অপশ্যন ওৱান, এমাইলেজ। এমাইলেজটো হৈছে গৈ শুদ্ধ। তাৰ পিছৰ প্ৰশ্নটো, পাইৰুভেট অণু ভাঙি কাৰ্বন ডাই অক্সাইড, পানী আৰু শক্তি উৎপন্ন হয় চাইটোপ্লাজমত, মাইট্ৰকেণ্ডিয়াত, ক্লোৰোপ্লাষ্টত আৰু কোষ কেন্দ্ৰত। শুদ্ধ উত্তৰটো হৈছে অপশ্যন টু, মাইট্ৰকেণ্ডিয়াত। তাৰপিছত চৰ্বি অণুৰ ইমালচিফিকেশ্যন সংঘটিত কৰে ট্ৰিপচিন, পেপচিন, পিত্তলৱণে, এমাইলেজে। শুদ্ধ উত্তৰটো হৈছে অপশ্যন থ্ৰী, পিত্তলৱণে। তাৰপিছত ডি নম্বৰটো চোৱা, তলৰ কোনটোৱে গাৰ অৰ্থাৎ এইচ চি এল ক্ৰিয়াৰ পৰা পাকস্থলীৰ অন্ত আৱৰণীখন ৰক্ষা কৰে? পেপচিন, শ্লেমা, লালটি, পিত্তৰ। শুদ্ধ উত্তৰটো হৈছে অপশ্যন টু, শ্লেমাই। তাৰপিছত মানুহৰ খাদ্যৰ পাচন প্ৰক্ৰিয়া আৰম্ভ হয় পাকস্থলী মুখ গহ্বৰ খাদ্যনলী ক্ষুদ্ৰান্ত। শুদ্ধ উত্তৰটো হৈছে মুখ গহ্বৰত মানুহৰ খাদ্যৰ পাচন প্ৰক্ৰিয়া আৰম্ভ হয়। তাৰপিছৰ প্ৰশ্নটো লক্ষ্যবস্তুৰ সমান আকাৰৰ সৎ প্ৰতিবিম্ব পাবলৈ হ'লে লক্ষ্যবস্তুটো অৱতল দাপোনৰ সন্মুখত কোনটো স্থানত ৰাখিব লাগিব? দাপোনৰ ফকাছত, ভাঁজকেন্দ্ৰত, অসীমত, মেৰু আৰু ভাঁজকেন্দ্ৰৰ মাজত। কাৰেক্ট আনচাৰটো হৈছে ভাঁজকেন্দ্ৰত, এইটো অপশ্যন টু, ভাঁজকেন্দ্ৰত। তাৰপিছত হীৰাৰ প্ৰতি হৰণাংক হ'ল 1.33, 1.42, 1.52। শুদ্ধ উত্তৰটো হৈছে অপশ্যন থ্ৰী, 2.42। নেক্সট কুৱেশ্যনটো, তলৰ কোনটো মাধ্যমত পোহৰৰ দ্ৰুতি আটাইতকৈ বেছি? শুদ্ধ উত্তৰটো হৈছে শূন্য। শূন্যত কি হয়, পোহৰৰ দ্ৰুতিটো কি হয়, আটাইতকৈ বেছি হয়, গতিকে এই শূন্যটো কাৰেক্ট। তাৰপিছৰ কুৱেশ্যনটো, এখন গোলকীয় দাপোনৰ ফকাছ দৈৰ্ঘ্যৰ ভাঁজ বিহাৰ্ত আৰৰ মাজৰ সম্পৰ্কটো হৈছে এফ ইজিকেল টু 2R, এফ ইজিকেল টু 2R/2, এফ ইজিকেল টু 2R/4, এফ ইজিকেল টু 2R। শুদ্ধ উত্তৰটো হৈছে অপশ্যন টু, এফ ইজিকেল টু 2R/2। তাৰপিছৰ প্ৰশ্নটো, পদাৰ্থ এটাত পোহৰৰ দ্ৰুতি 1.25×10⁸ এম এছ আৰু বায়ুৰ পোহৰত দ্ৰুতি 3×10⁸ এম এছ, পদাৰ্থটোৰ প্ৰতি হৰণাংক হ'ব? এইটো অংক কৰি ওলালে উত্তৰটো ওলায় 2.4, গতিকে এইটোৱে কাৰেক্ট, 2.4। এইটো মোচা গৈছে, মনত ৰাখিব 2.4। তাৰপিছত কুৱেশ্যন নম্বৰ টুত আহিছে 12টা এক নম্বৰীয়া প্ৰশ্ন, 1×12=12। কুৱেশ্যন পেপাৰটো তোমালোকে ভালদৰে চাই লোৱা, কোনবোৰ প্ৰশ্ন মৰিগাঁও ডিষ্ট্ৰিক্টত আহিছিল। এনেকুৱা প্ৰশ্নই আকৌ হাফ ইয়াৰলি বা এনুৱেল পৰীক্ষাত আকৌ ৰিপিট হ'ব পাৰে, গতিকে কুৱেশ্যনখিনি চোৱা বহুত প্ৰয়োজন আৰু শিকি ল'বা তোমালোকে। এনেকুৱা প্ৰশ্ন আহি থাকে, অংক আহিছে, অংকখিনি চাই লোৱা, চিত্ৰ আঁকিব আহিছে। গতিকে এইখিনি আছিল ভিডিঅ'টো, তোমালোকে প্ৰত্যেক দিনাই এনেকুৱা ভিডিঅ' পাবা এটা এটাকৈ, যিমান দিনলৈকে পৰীক্ষা আছে। মই অহা কাইলৈ মেথছৰ কুৱেশ্যন পেপাৰ প্ৰভাইড কৰিম, তাৰ পিছদিনা আকৌ ছ'চিয়েল চায়েন্স উত্তৰসহ ভিডিঅ' প্ৰভাইড কৰিম। অহাকালি মেথছৰ আনচাৰসহ তোমালোকে ভিডিঅ'বোৰ পাবা। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক এটা কৰি লোৱা আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা চেনেলটো। ধন্যবাদ।